হাই ফ্ৰেণ্ড, মই ভূপালী দত্ত। মোৰ চেনেল ভূপালীজ কিটচেনলৈ আপোনালোকক মই স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। আৰু ৰেচিপিটো হৈছে মচুৰ দালি। আৰু মই কেনেকৈ বনাইছোঁ মই তাকেই দেখাবলৈ লৈছোঁ। তেনেহ'লে ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু প্ৰথমতে মই দাইলখিনি ধুই 15 মিনিট সময় তিয়াই ৰাখিছিলোঁ। আৰু মই এটা মিডিয়াম চাইজৰ বিলাহী, এটা সৰু চাইজৰ পিঁয়াজ আৰু দুটা জলকীয়াও এনেকৈ মই কাটি লৈছোঁ। আৰু এই কুকাৰটোতে মই দাইলখিনি সিজাম। আৰু কুকাৰটোতে মই দাইলখিনি এতিয়া দি দিম। এয়া মই দি দিলোঁ দাইলখিনি। আৰু এতিয়া মই কাটি থোৱা বিলাহী, পিঁয়াজ, জলকীয়াখিনিও দি দিছোঁ। আৰু এতিয়া ইয়াত মই নিমখ দিছোঁ সোৱাদ অনুযায়ী। আৰু ইয়াত মই লগতে হালধি দিছোঁ 1/2 চামুচ। আৰু মই কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিম। এয়া ইণ্ডাকশ্যনত মই কুকাৰটো পাতি দিছোঁ। আৰু মই 3টা চিটি অহালৈকে দাইলখিনি ভালকৈ সিজাই ল'ম। আৰু দাইলখিনি মোৰ হৈ গৈছে। আৰু দাইলখিনি তেল মাৰিবৰ কাৰণে মই কেৰাহীত তেল গৰম হ'ব দিছিলোঁ। আৰু এতিয়াত মই 5 ফোৰণ আৰু তেজপাত 2 খিলা দি এইখিনি মই 1 মিনিটমান সময় ভাজি ল'ম ভালকৈ। আৰু এয়া 1 মিনিটৰ পাছত এতিয়া মই পিচি থোৱা 1/2 চামুচ আদা নহৰু পেষ্ট দিছোঁ। আৰু এইখিনিও ভালকৈ মই সিজাই ল'ম। আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে এইখিনি ভালকৈ ভাজি ভাজি সিজাই ল'ম। এয়া দাইলখিনি মই বাতি এটাত উলিয়াই লৈছোঁ। আৰু এতিয়া মই দাইলখিনি মই কেৰাহীখনত বাকি দিছোঁ। আৰু এতিয়া মই দাইলখিনি 1 বা 2টা উতল আহিবলৈ দিম। আৰু এয়া মোৰ দাইলখিনি হৈ গৈছে। ইয়াত মই ভালকৈ ধুই কাটি থোৱা ধনিয়া দি দিছোঁ। আৰু ভালকৈ মই আকৌ এবাৰ লৰাই দিছোঁ এইখিনি। আৰু মোৰ হৈ গ'ল দাইলখিনি। আপোনালোকে এনেকৈ বনাই চাবচোন, খুবেই টেষ্টি হয়। আৰু কেনেকুৱা পালে মোক জনাব কমেণ্টত। আৰু ইমান দেৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক মই সকলোকে ধন্যবাদ জনাইছোঁ।